আরে ভভাতন্ত্র দেখ করে দেবী লক্ষ্মী আই লয়নাকে ভভাবাজে ধীরে চলি যাই লয়নাকে ভভাবাজে ধীরে চলি যাই আরে হিমতে পাইলা গয়া ভভাবী হিমতে পাইলা গয়া ভভাবী রাম হরি রাম হরি দুরারি রন রাম হরি রাম হরি দুরারি রন প্রভু কোনদিন প্রভু বিষ্ণুৱে মোক লগত নিনিয়াকৈ স্বৰ্গ মৰ্ত্য পাতাল কলৈকো নাযায় মোক লগত লৈহে যিকোনো আলোচনাৰ পাতনি মেলে কিন্তু আজিও প্ৰভু বিষ্ণু মনে মনে বৈকুণ্ঠপুৰীৰ পৰা কলৈ গুচি গ'ল তাৰ কাৰণে মই গমকে নাপালো নিশ্চয় কৰবাত কিবা গুপ্ত আলোচনাত বহিছে সহজ কি পালো গুণ প্ৰকাশিয়ে ধৰিয়া চাহৰি ভকত বচল ওঠেনুতে নমতে পচক পালয় ও তুমি সেই মতে ভকত কপালাৰাম ও তুমি সেই মতে ভকত কপালাৰাম নারায়ণ নারায়ণ দেবী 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 কিয় দেখো তোমাক আজি বিষাদিত মন
বৈকুণ্ঠলৈ আহিলে স্বয়ং লক্ষ্মী নাৰায়ণৰ যুগল চৰণ দৰ্শন হয় নাৰায়ণ কিন্তু কিন্তু আজি মই তাৰ পৰাহে বঞ্চিত দেউৰী আপুনি ঠিকেই ভাবিছে আজি আজি পোন প্ৰথমবাৰৰ বাবে এই বৈকুণ্ঠপুৰী প্ৰভু বিষ্ণুবিহীন নাৰায়ণ জানে জানে দেৱৰী কোনোদিন প্ৰভু বিষ্ণুৱে মোক লগত নিনিয়াকৈ নাথাকে কিন্তু কিন্তু আজিহে তাৰ ব্যতিক্ৰম হ'ল দেৱৰী দেৱী প্ৰলয় দেৱী মহাপ্ৰলয় মহাপ্ৰলয় এই পৃথিৱীত অলপ দিনতে মহাপ্ৰলয়ত পৰি পানীত ডুব যাব চাৰিওফালে কেৱল পানী পানী নাৰায়ণ নাৰায়ণ দেউৰী চাৰিওফালে কেৱল পানী আৰু পানী দেৱী চাৰিওফালে কেৱল পানী পানী কথা দেৱৰী মই দেখোন ইয়াৰ বিষয়ে একো গমকেই নাপাওঁ নাৰায়ণ নাৰায়ণ আপুনি প্ৰভু বিষ্ণুক লগ পাইছে নেকি দেৱৰী তাকেইতো ক'বলৈ আহিছো দেৱী কওক দেৱৰী গৈছিলো কৈলাসলৈ তাত দেখিলো ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ তিনিও গুপ্ত আলোচনাত মগ্ন গুপ্ত আলোচনা দেৱী আৰু তাত কি দেখিলো জানা কওক দেৱৰী ৰুদ্ৰৰ ভাৰ্যা পাৰ্বতী দেৱী ব্ৰহ্মাৰ কন্যা সৰস্বতীয়ে সেই একে আলোচনাতেই ভাগ লৈছে মহাপ্ৰলয়ৰ সময়ত হলে কোনে কি দায়িত্ব পালন কৰিব তাৰ ভাগ বতৰা কৰি শেষেই কৰি পেলালে মই আকৌ ভাবিলো এই বিষ্ণু বা তোমাক কিয় লগত টানিলে দেউৰী কথা সঁচা জানো দেউৰী সঁচা মিছা দেখিবা নহয় মই গৈ পোৱাৰ লগে লগে ভোলানাথে দুচকীয়া আহিল বুলি উপহাসে কৰিলে আৰু সেইবাবে মই তাত এখন্তেকো নৰৈ পোনে পোনে আহি বৈকুণ্ঠপুৰী পালোহি পৃথিৱীত আজি মহাপ্ৰলয়ৰ সূচনা হৈছে পৃথিৱী আজি ধ্বংস হব আৰু তাৰ আলোচনা আজি চলিছে গোপনে অথচ মই একো গমকেই নাপাওঁ যদি শিৱৰ ভাৰ্যা পাৰ্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী থাকিব পাৰে তেতিয়া মই স্বয়ং প্ৰভু বিষ্ণুৰ পত্নী হৈও কিয় সেই আলোচনাৰ ভাগ ল'ব নোৱাৰিলো এতিয়া মোৰ কৰ্তব্য কি আজি মই ভীষণভাৱে অপমানিত হলো দেউৰী আজি মই ভীষণভাৱে অপমানিত হলো নাৰায়ণ নাৰায়ণ দেৱী তাতোতকৈ কি ডাঙৰ কথা জানা যিমানবোৰ বেদ শাস্ত্ৰ আছে সকলোবোৰ সংগ্ৰহ কৰি গুপ্তকৈ ৰাখিবলৈ দিছে জানো দেৱৰী এই দায়িত্ব প্ৰভু বিষ্ণুৱে নিশ্চয় মোকে অৰ্পণ কৰিছে নহয় দেৱী সৰস্বতী জীৱ জন্তুৰ দায়িত্ব দিছে পাৰ্বতী দুয়োজনীৰ মনত যে কি আনন্দ দেৱী তুমিও থকা হলে সেই একে আনন্দকে উপভোগ কৰিব পাৰিলাহেঁতেন নুশুনাবা দেৱৰী নুশুনাবা তেনে মোৰ গুপ্ত কাহিনী প্ৰভু বিষ্ণুৱে আজি মোৰ পৰা এই কথা কিয় গোপনে ৰাখিলে দেৱৰী মই কেতিয়াও বস্তি নহয় নাৰী লাস্যময়ী নাৰী হাস্যময়ী সময়তে নাৰীয়ে ধৰিব পাৰে ৰণ শক্তি মূৰ্তি মোৰ অবিহনে প্ৰভু বিষ্ণুৱে কি সৃষ্টি ৰক্ষা কৰিব পাৰিব নাৰায়ণ দেৱৰী মই ইয়াৰ ভীষণ প্ৰতিশোধ লম দেৱী
কিয় বাৰু বিষ্ণুৱে তোমাক প্ৰত্যাখ্যান কৰি এই গুপুতে নতুন সৃষ্টিৰ পাতনি মেলিব খুজিছে? সেই সৃষ্টিৰ পাতনি মই নিমিষতে ৰুদ্ধ কৰি দিম। নাৰায়ণ নাৰায়ণ। চাই থাকক দেউৰী, আপোনাকে সাক্ষী কৰি আপোনাৰ সাক্ষাতে এক মহাপ্ৰলয়ংকাৰী তথ্য সৃজন কৰি প্ৰভু বিষ্ণুৱে যি গুপুতে নতুন সৃষ্টিৰ অংকুৰণ কৰিব খুজিছে তাক মই ধনীৰ লগত উৰুৱাই দিম। নাৰী কি ভীষণ প্ৰতিশোধ ল'ব পাৰে? এই নাৰী কি ভীষণ প্ৰতিশোধ ল'ব পাৰে? এই নাৰী কি ভীষণ প্ৰতিশোধ ল'ব পাৰে? দেৱী, ধৈৰ্য ধৰা দেৱী। তোমাৰ সন্মুখতে মই এবাৰ আকাশ লক্ষ্য দৈত্য। দেৱী, ধৈৰ্য ধৰা দেৱী, ধৈৰ্য ধৰা। তুমি এনে নিদাৰুণ প্ৰতিজ্ঞা কৰিবা বুলি মই ভবাই নাছিলো দেৱী। তুমি এনে কৰিলে তুমি আৰু মই মত্যলৈ খহি পৰিম দেৱী। তুমি আৰু মই মত্যলৈ খহি পৰিম দেৱী। তুমি এনে নকৰিবা দেৱী। তুমি এনে কৰিলে তুমি আৰু মই মত্যলৈ খহি পৰিম দেৱী। তুমি আৰু মই মত্যলৈ খহি পৰিম দেৱী। তুমি আৰু মই মত্যলৈ খহি পৰিম দেৱী। নাই দেউৰী, মই এবাৰ চিকাৰ্যলৈ বনস্থ কৰিলো, তাৰ পৰা মই কদাপিতো নহওঁ বিচলিত। এই নাৰী সিংহ পৰায়ণ। প্ৰভু বিষ্ণুৰ সমগ্ৰ সৃষ্টিকাৰ্য মই ধ্বংস কৰিলো। দেৱৰ্ষি, প্ৰভু বিষ্ণুৰ সমগ্ৰ সৃষ্টিকাৰ্য মই ধ্বংস কৰিম। এইডালে
ধ্বংসৰ মূল অস্ত্ৰ সৃষ্টি হওক আকাশলংঘ দৈত্য সৃষ্টি হওক কি বুলি যত্নি ভাবে আজি সজগ কৰিলা দৈত্য মই এই জগতৰ মাতা লক্ষ্মী মন্ত্ৰী হে মন্ত্ৰী কিবা হেতু মোক অকস্মাতে কৰিলে সৃজন কিবা কাৰ্য মই কৰিম সাধন দৈত্য মন্ত্ৰী তোক সজন কৰাৰ উদ্দেশ্য মই অতীতে মহান মন্ত্ৰী আৰু অলপ দিনৰ পাছতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব মহাপ্ৰলয় পৃথিৱীৰ চাৰিওফালে কেৱল পানী কেৱল পানী চাৰিওফালে মন্ত্ৰী চাৰিওফালে পানী পানী মন্ত্ৰী পানী মন্ত্ৰী পানীৰ মাজত আমি থাকিম কেনেকৈ পানীৰ মাজত আমি জীয়াই থাকিম কেনেকৈ অসম্ভৱ অসম্ভৱ মন্ত্ৰী এই সকলোবোৰ সম্ভৱ মন্ত্ৰী মই তোক বৰ দিছো মন্ত্ৰী তই জল জল স্থল স্থল আকাশ আৰু পাতাল এই সকলোতে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি তোক প্ৰভু বিষ্ণুৰ সুদৰ্শন আৰু মহাদেৱৰ মহাবলীৰ একো অনিষ্ট কৰাব নোৱাৰি পুত্ৰ তোৰ সৰ্বশৰীৰ পুত্ৰ তোৰ সৰ্বশৰীৰ মই তোৰ
পুত্ৰ মাতৃ তই এতিয়া মোৰ আদেশ মতে সকলোবোৰ কাম কৰি যাব লাগিব আদেশ কৰক মাতৃ শুন পুত্ৰ মাতৃ আৰু অলপ দিনৰ পাছত এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব মহাপ্ৰলয় পুত্ৰ চাৰিওফালে কেৱল পানী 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 কেৱল পানীতে থাকিব বেদাংগ কৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত ডুব যাব আৰু সেইবিলাক জগতকুৰবিলাকে সংগ্ৰহ কৰিব লাগিব আমি সংগ্ৰহ মাতৃ তেতিয়া তহঁত অসুৰবিলাক সৌ স্বৰ্গৰ দেৱতা পুত্ৰ সৌ স্বৰ্গৰ দেৱতাসকলতকৈও উচ্চ আসন লাভ কৰিব পাৰিবি এতিয়া যা পুত্ৰ ধুমুহাৰ দৰে তই নিজ কৰ্তব্যত অগ্ৰসৰ মাতৃ মোৰ পৰিচয় কি হ'ব মাতৃ কি নামেৰে জনজাত সময় পুত্ৰ মাতৃ মই তোক মোৰ এই ডিঙিৰ হাড়ৰ পৰা মাতৃ কৰিলো স্ৰজন তোৰ মুখমণ্ডল দেখিবলৈ একেবাৰে মোৰ মুখমণ্ডল মাতৃ মোৰ মুখমণ্ডল দেখিবলৈ মুখমণ্ডল দেখিবলৈ মাতৃ কোৱা ঘোঁৰাৰ দৰে ঘোঁৰাৰ দৰে সেইবাবে তোৰ নাম হ'ব মোৰ নাম কি হ'ব মাতৃ তোৰ নাম হ'ব মাতৃ মোৰ নাম কি হ'ব তোৰ নাম হ'ব মাতৃ দৈত্য অপুত্ৰ মাতৃ হয় দৈত্য নামে জনাজাত হবিতয়ে বিশ্ব ব্ৰহ্মাণ্ডত এতিয়া যা নকৰিবি পলম ধুমুহাৰ দৰে আপোন কৰ্তব্যত অগ্ৰসৰ ভাল মাতৃ মাতৃ মোক অমৰত্ব প্ৰদান কৰক পুত্ৰ মাতৃ কোন পুত্ৰ মোৰ তোক অমৰত্ব বৰ প্ৰদান কৰিব পৰা ক্ষমতা নাই মাতৃ তথাপিতো মই তোক যিকেইটা বৰ কৰিছো প্ৰদান সেই বৰ একেবাৰে অমৰত্ব বৰৰ নিচিনা পুত্ৰ তোক স্বৰ্গ মধ্য পাতালৰ কোনো বীৰে হত্যা কৰিব নোৱাৰে পুত্ৰ কিন্তু মাতৃ মোক আৰু এটি বৰৰে হৈছে প্ৰয়োজন মাতৃ তথ্য বংশ বিস্তাৰৰ বাবে মোক এগৰাকী সুন্দৰী বিবাহযোগ্য ৰমণী অৰ্পণ কৰক মাতৃ মাতৃ তই ঠিকেই ভাবিছ এই দৈত্য বংশ বিস্তাৰৰ বাবে মাতৃ দৈত্য বংশ বিস্তাৰৰ বাবে তোক নিশ্চয় এগৰাকী সুন্দৰী ৰমণীৰ প্ৰয়োজন আছে আছে মাতৃ আছে সেইবাবে কোৱা মাতৃ এই বিশ্ব ব্ৰহ্মাণ্ডত ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী পুত্ৰ ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান গুণী মানি সুন্দৰী নাৰী অন্য কোনোৱেই নাই মাতৃ সেইবাবে অলপো নকৰিবি পলম যা পুত্ৰ
চলে আহ, বলে বলে কিংবা কৌশল করিব সেই ব্রহ্মার কন্যা সৰস্বতীক বিবাহ করবই মনত রাখিবি পুত্র মাতৃ চলে বলে কিংবা কৌশল করি হলেও সেই ব্রহ্মার কন্যা সরস্বতী বিবাহ করবই অপুত্র মনত রাখিবি চলে বলে কিংবা কৌশল করি হলেও সেই ব্রহ্মার কন্যা সরস্বতীক বিবাহ করবই প্রণাম মাতৃ বিশ্ব ব্রহ্মাণ্ডরে দেখা সৃষ্টিকর্তা লক্ষ্মীর নন্দন মই নাম মরি হরা হরা দত্তা হরা দত্তা বিশ্ব ব্রহ্মাণ্ড ঘূৰিব লাগিব আজি মোৰেই হাতে খাতি হে ব্ৰহ্মাৰ কন্যা ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্রহ্মার কন্যা সরস্বতী সৌন্দর্যের রানী সরস্বতী মই বিবাহ করার দেখিব দেখিব জগতে বুঝিব বিশ্বই দানবর অর্থাৎ প্রস্তাব বিধাতা এই হয়তরে চোপাহরে অকথে বীরত্ব পরাক্রমে কিবা